নমস্কাৰ বন্ধুবান্ধীসকল, আপোনালোকক বহুত ধন্যবাদ স্বাগতম জনাইছোঁ। আজি আমি এম চি কিউ চিৰিজৰ পাৰ্ট টু আহিছোঁ, গতিকে আপোনালোকে ভালদৰে ভিডিঅ'টো চাব। আৰু আপোনালোকে ভিডিঅ'টো চোৱাৰ আগতে লাইক বটনটো ক্লিক কৰিব আৰু লগতে ছাবস্ক্ৰাইব বটনটো ক্লিক কৰিব। আজিৰ প্ৰথম প্ৰশ্ন, কুৱেশ্যন নম্বৰ ওৱান, হুইচ ষ্টেট ইন ইণ্ডিয়া ইজ নৌন এজ দ্য স্পাইচ গাৰ্ডেন। আপোনালোকৰ অসুবিধাৰ কাৰণে অসমীয়াটো তলত দিয়া হৈছে, ভাৰতৰ কোনখন ৰাজ্য মছলা বাগিচা বুলি জনা যায়। এতিয়া শুদ্ধ উত্তৰ হৈছে এনচাৰ এ, হৈছে কাৰেক্ট এনচাৰ কেৰেলা। যে আমাৰ ভাৰতৰ কেৰেলাখন হৈছে মছলা বাগিচা বুলিও জনা যায়, কেৰেলাখনক মছলা বাগিচা বুলিও জনা যায়। আৰু লগতে কেৰেলাৰ ইডুকি আৰু ৱানাড হৈছে সমগ্ৰ ৰাজ্যখনৰ মছলাৰ বৃদ্ধিৰ বাবে প্ৰধান স্থান। আপোনালোকক প্ৰশ্ন এইদৰে সুধিব পাৰে। কুৱেশ্যন নম্বৰ টু, দ্য ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন ইজ ছিটুৱেটেড ইন, যে ভাৰতৰ মহাকাশ গৱেষণা সংস্থাটো ক'ত অৱস্থিত। আপোনালোকে অপশ্যন চাই যাব, ত্ৰিবান্দম, বাংগালোৰ, আহমেদাবাদ আৰু থুম্বা। আপোনালোকে নিশ্চয় জানে এই শুদ্ধ উত্তৰ হৈছে এনচাৰ বি, বেংগালোৰ। আৰু লগতে আমাৰ ভাৰতৰ বিগেষ্ট স্পেচ ৰিচাৰ্চ চেণ্টাৰটো নাম কি, আপোনালোকে নিশ্চয় জানে, নাছা। নাছা আৰু নাছাৰ ফুল ফৰ্ম হৈছে দ্য নেশ্যনেল এৰোনেটিক্স এণ্ড স্পেচ এডমিনিষ্ট্ৰেশ্যন, এইটো মনত ৰাখিব। কুৱেশ্যন নম্বৰ থ্ৰী, লাৰ্জেষ্ট ৰিভাৰ অফ নাগালেণ্ড, যে নাগালেণ্ডৰ আটাইতকৈ ডাঙৰ নদীখনৰ নাম কি। আপোনালোকে অপশ্যন চাব, দিচাং, চিন্দুৰা, দিখৌ আৰু দিচাই। এতিয়া শুদ্ধ উত্তৰ হৈছে এনচাৰ এ, হৈছে শুদ্ধ উত্তৰ, যে নাগালেণ্ডৰ দিচাং নামৰ হৈছে, দিচাং নদীখনেই হৈছে ডাঙৰ নদী। আৰু এই দিচাং নদীখন ক'ৰ পৰা আহিছে আপোনালোকে এইটো জানি ল'ব, যে পাটকাই পাহাৰৰ পৰা দিচাং নৈ উৎপত্তি হৈছে, পাটকাই মনত ৰাখিব। কুৱেশ্যন নম্বৰ ফ'ৰ, ইন হুইচ ষ্টেট ইন ইণ্ডিয়া কোকোনাট ইজ মষ্টলি গ্ৰ'ন, যে ভাৰতৰ কোনখন ৰাজ্যত নাৰিকল খেতি সৰ্বাধিক হয়। আপোনালোকে অপশ্যন চাই যাব, কৰ্ণাটক, অন্ধ্ৰপ্ৰদেশ, আছাম আৰু কেৰেলা। আপোনালোকে নিশ্চয় জানে, সহজ প্ৰশ্ন, এটা শুদ্ধ উত্তৰ হৈছে এনচাৰ ডি, কেৰেলা। কেৰেলাত আমাৰ ভাৰতৰ ৰাজ্যখনত সৰ্বাধিক নাৰিকলৰ খেতি হয়। আৰু আমাৰ কেৰেলাত বৰ্তমান ভাৰতৰ প্ৰায় 45% নাৰিকল উৎপাদন কৰা হয়, 45% কৰা হয় আমাৰ অকলে, এইটো মনত ৰাখিব। কুৱেশ্যন নম্বৰ ফাইভ, অজন্তা কেভ আৰ লোকেটেড ইন দ্য ষ্টেট অফ, অপশ্যন চাই যাব, ৱেষ্ট বেংগল, মহাৰাষ্ট্ৰ, তামিলনাডু আৰু কৰ্ণাটক। এইবাৰ অজন্তা গুহা ক'ত অৱস্থিত, আপোনালোকে নিশ্চয় জানে, মহাৰাষ্ট্ৰত অৱস্থিত। আৰু মহাৰাষ্ট্ৰৰ বহুত কেইধৰণৰ গুহাও পোৱা যায়, সেইটোও মনত ৰাখিব। কুৱেশ্যন নম্বৰ ছিক্স, মহাত্মা গান্ধী সেতু ইজ বিল্ট অভাৰ দ্য ৰিভাৰ অফ, যে মহাত্মা গান্ধী সেতুখন কোনখন নদীৰ পাৰত নিৰ্মাণ কৰা হৈছে। আপোনালোকে অপশ্যন চাই যাব, গংগা, ব্ৰহ্মপুত্ৰ, গোদাৱৰী নে কাবেৰী। আপোনালোকে নিশ্চয় জানে ইয়াৰ শুদ্ধ উত্তৰ হৈছে এনচাৰ এ, গংগা, যে গংগা নদীৰ ওপৰত মহাত্মা গান্ধী সেতুখন নিৰ্মাণ কৰা হৈছে। আৰু মহাত্মা গান্ধী সেতুক আমি গান্ধী সেতু বুলিও জানো। আৰু এই মহাত্মা গান্ধী সেতুখনে পাটনাৰ পৰা হাজিপুৰলৈ কানেক্ট কৰিছে। আৰু এই মহাত্মা গান্ধী সেতুখন প্ৰায় দৈৰ্ঘ্য হৈছে 5,750 মিটাৰ। আৰু মহাত্মা গান্ধী সেতুখনক ছেকেণ্ড লাৰ্জেষ্ট ব্ৰিজ বুলিও আমি জানো, এইটো মনত ৰাখিব। কুৱেশ্যন নম্বৰ ছেভেন, হুইচ আছামিজ পোয়েট হেড ট্ৰেঞ্চলেট টু বাল্মীকি ৰামায়ণ ইন টু আছামিজ ভাষা, যে সপ্তগণ্ড ৰাণা, যে আমাৰ কোনজন অসমীয়া কবিয়ে বাল্মীকি ৰামায়ণৰ অসমীয়া পদ্য সপ্তগণ্ড ৰামায়ণলৈ অনুবাদ কৰিছিল। সহজ প্ৰশ্ন, আপোনালোকে নিশ্চয় জানে, এইটো শুদ্ধ উত্তৰ হৈছে এনচাৰ বি, মাধৱ কন্দলীয়ে। কুৱেশ্যন নম্বৰ এইট, হুইচ ওৱান ইজ দ্য অনলি লেফ্ট ট্ৰিবিউটাৰী অফ বেংগ ৰিভাৰ, যে কোনখন বৰাক নদীৰ একমাত্ৰ বাও উপনৈ, যে বাওফলৰ উপনৈ এখনেই আছে বৰাক নদীৰ। আপোনালোকে অপশ্যন চাই যাব, জিৰি ৰিভাৰ, মথুৰা ৰিভাৰ, সোণাই ৰিভাৰ আৰু জাতিংগা ৰিভাৰ। ইম্পৰ্টেণ্ট কুৱেশ্যন, এনেকুৱা কুৱেশ্যন সোধা দেখা যায়, এৰে শুদ্ধ উত্তৰ হৈছে
answer C, Sonai River. Question number 9. Who was the first American missionary to compile the dictionary of the Assamese language? The Okhomiya Bhakar Obhidan Hongkolon Kora Prothom American missionary Goraki Nam Kiyasil. Options are Miles Bronson, Nathan Brown, Oliver Carter, or Alexander Duff. The Huddha Tori is answer Miles Bronson. Miles Bronson. Question number 10. Who is the writer of the novel Halodia Sore Baudhan Khai? The Halodia Sore Baudhan Khai Upoinna Khonor Lekhok Goraki Nam Ki? Important question. Here is the Homen Borgo Hai. Aro logote apnaloke eto kotha jana uchit je je kon kon upanyasor karone Homen Borgohaye Okhomiya bhashat sahitya akademi bota labh korisil. নিশ্চয় জানে পিতা পুত্ৰ এইখন আপোনালোকে মনত ৰাখিব এক্সামত সুধিব পাৰে আৰু হোমেন বৰগোহাঁই 1978 চনত অসমীয়া ভাষাত সাহিত্য অকাডেমি বঁটা লাভ কৰিছিল আপোনালোকে এইটো চন্দ্ৰ মনত ৰাখি থৈ দিব ইম্পৰ্টেণ্ট কুৱেশ্যন যদিহে আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগিছে আপোনালোকে লাইক কৰিব আৰু এটা কমেণ্ট কৰি জনাব আৰু আগন্তুক এনেকুৱা ধৰণৰ MCQ ছিৰিজ পাৰ্ট 3 পাবলৈ হ'লে আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব